হেল্ল' এভৰিৱান, মই শিল্পা আৰু আপোনালোকক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত মোৰ ফুলনি বাৰীখন দেখাম বুলি ভাবিছোঁ, আপোনালোকৰ আগত। আৰু মই ফুল ৰুই বহুত ভাল পাওঁ, সেইবাবে কেইজোপামান ইমানো বেছি নাই ৰোৱা, মই হ'লেও ৰুই থৈছোঁ বহুতখিনি ফুলে। আৰু আপোনালোকৰ লগত মই এনেই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু মোৰ অনুভূতিবোৰ ফুলনি বাৰীখনৰ সৈতে, আৰু চাই থাকিব। আগৰ ফালে আমাৰ গেটৰ ফালে সোমাই দেখিছেনে, এজোপা তুলসী গছ এজোপা আছে, নিজে উঠা হয়। কেনেদৰে উঠিছে দেখিছেনে, শিলৰ মাজতো। আৰু ষ্টাৰ্টিঙত প্ৰথমতে মই মানি প্লেণ্ট এজোপা লগাই থৈছোঁ। মই পিছে বহুত ওখ হৈছে যে সেইবাবে কাটি দিওঁ ডালবোৰ, দেখিছে। আৰু কলম কৰি থৈছোঁ মই গছজোপা, আৰু এনেদৰে সৰু টাব এটাতে লগাই থৈছোঁ। এডোখৰ পিছে ভাঙি গ'ল, মহে এদিনাখন এইখিনি ইয়াত সাৰ দিবৰ কাৰণে উঘালিছিলোঁ এজোপা, সেইকাৰণে এনেকৈ ভাঙি গ'ল। মই আকৌ ইয়াতে লগাই থৈছোঁ, নতুনকৈ টাব অনা নাই। আৰু ইয়াৰ ওচৰতে এইজোপা ফুলৰ নাম কি মই নাজানো, আপোনালোকে জানে যদি কমেণ্টত ক'বচোন। মই এইজোপা ডাঙৰ টাবতে লগাই থৈছোঁ। ইয়াত ফুল ফুলে বগাকৈ, এইজোপা বগা হয়, বেলেগ বেলেগ কালাৰৰো পায় এইজোপাৰ। এতিয়া ফুল ফুলিবগৈ চাগে, ইয়াৰ পৰা কলি ওলাব ধৰিছে। যেতিয়া ফুলিব মই তেতিয়া আপোনালোকক আকৌ দেখাম বাৰু কেনেকুৱা ফুলে। আৰু ইয়াৰ ওচৰতে মই এইজোপা লগাই থৈছোঁ, মই এইফালে চব পাত ফুলে লগাই থৈছোঁ। এজোপামানহে আছে ফুল ফুলা। আৰু এইজোপা দেখিছেনে ইমান ধুনীয়াকৈ ঘন হৈ গৈছে। আৰু ইয়াৰো ডাল কেইটামান মই কাটি দিলোঁ, বহুত ওখ হৈ গৈছিলে সেইবাবে। এইজোপা মই সৰু টাবতে লগাই থৈছোঁ। এয়া মই ওপৰৰ পৰা দেখাই দিছোঁ আপোনালোকক। আৰু এইজোপাৰ ওচৰতে মই এইটো টাবত ইয়াত এইজোপা ফুল লগাই থৈছোঁ, দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে ফুলখিনি। এইজোপা পিছে অকল ঠাণ্ডা দিনতে ফুলে, গৰম দিনত নুফুলে। মই দেখা নাই ফুলা, বেলেগ বেলেগ কালাৰো পায়। মই ইয়াত এইটো ৰেড কালাৰৰ লগাই থৈছোঁ, পূৰা ৰেড নহয় পিছে পিংকে ক'ব পাৰি। দেখিছে এইফালেও ফুলিছে। আৰু গোটেই ঠাণ্ডা দিনকেইটা ফুলি থাকিব, বহুত ধুনীয়াকৈ ফুলিব, গোটেইজোপা ফুলি যাব। মই তেতিয়া আপোনালোকক দেখাম যেতিয়া ফুলিব গোটেইজোপা। দেখিছেনে কিমান ধুনীয়াকৈ ফুলিছে। বহুতৰ ঘৰত এইজোপা মাটিত ৰুৱে, মাটিত ৰুলে বহুত ডাঙৰ হয়। কিছুমানৰ ঘৰত গেটৰ আগফালে ৰুৱে, গোটেইজোপা ফুলে, বহুত ধুনীয়া লাগে। মই পিছে মাটিত ৰোৱা নাই, টাবতে ৰুই থৈছোঁ সৰু হৈ থাকক বুলি। কেতিয়াবা মন গ'লে মাটিতো ৰুই দিব পাৰোঁ, পিছে বহুত ডাঙৰ হৈ যায় নহয়, সেইকাৰণে ৰোৱা নাই মই মাটিত। আৰু এইজোপাৰ পোনে পোনে আৰু এজোপা মানি প্লেণ্ট আছে, সেইজোপাৰ মানি প্লেণ্ট বেলেগ কালাৰ আছিলে আৰু এইজোপাৰ বেলেগ। দেখিছে পাতটো ইমান ধুনীয়া। আৰু ইয়াৰ পুলিও ওলাব ধৰিছে। মই পিছে ইয়াত ডালে ৰুইছিলোঁ, এটা ডাল এনেকুৱাই সৰু এটা ডাল ৰুইছিলোঁ মই আনোতে। এতিয়া দেখিছে ইমানখিনি পুলি ওলাই গৈছে। আৰু এইজোপা ওখ হৈ গৈছে, বেছি ওখ হৈ গ'লে পিছে মই কলম কৰি দিম। আৰু এইজোপা মানি প্লেণ্টৰ ওচৰত আৰু এজোপা গছ আছে, এইজোপাৰো মই নাম নেজানো। এইজোপাৰ নাম জানিলে আপোনালোকে ক'বচোন দেই কমেণ্টত। বহুত ধুনীয়াকৈ এজোপা গোটেইজোপা জোপোহা হৈ যায়, খালি বেছি জোপোহা হৈ যায় যে সেইবাবে মই এইজোপা উঘালি দিলোঁ। এইফালে বহুতখিনি আছিলে, পাতে পাত হৈ আছিলে, পূৰা জোপোহা হৈ গ'ল। এতিয়া আকৌ ওলাই যাব, মই উঘালি মেলি ইয়াৰ টাবটোত সাৰ দি থাকিব লাগে যে মাজে মাজে। মই গোটেইজোপা উঘালি সাৰ দিলোঁ, আকৌ ৰুই দিলোঁ এইটো টাবতে। আৰু ইয়াৰ ওচৰত আৰু এজোপা মানি প্লেণ্ট আছে। এইজোপা দেখিছে, এইজোপা আৰু এইজোপা বেলেগ হয়, দুইটাৰ কালাৰ বেলেগ। আৰু ইয়াৰ লগত দুৰ্ঘটনা এটা হ'ল, সেইদিনাখন আমাৰ কুকুৰটোৱে ইয়াত খেলোঁতে গোটেইজোপা ভাঙি পেলালে, দেখিছেনে। টাব চাব পেলাই মেলি কামুৰি মেলি গোটেইজোপা ভাঙি দিলে। মই হ'লেও ইয়াৰ আগৰ ডালটো ওপৰত ৰুই দিছোঁ, বাচিবনে নেবাচে নাজানো, মোৰ হিচাপত বাচিব লাগে। এইটো পিছে বাচি যাব, আকৌ ইয়াত পুলি ওলাব, পোখা ওলাব। আৰু ইয়াৰ ওচৰত দেখিছেনে মই জলকীয়া গুটি পচাই থৈছিলোঁ, পুলিও ওলাব ধৰিলে জলকীয়া। আৰু মই জলকীয়াও গছ ৰুই থৈছোঁ, ঢেৰ ৰুই থৈছোঁ জলকীয়া। আপোনালোকক দেখাম বাৰু মই, এইখিনি পুলিও যেতিয়া হ'ব মই তেতিয়া ৰুম। আৰু এইটো টাবত মই ৰুই থৈছোঁ এজোপা গোলাপ ফুল, মিনি গোলাপ ফুল। টাবটো পিছে ভাঙিলে অকণমান, দেখিছেনে, মাটিখিনি ভৰাওঁতে বহুত গধুৰ হৈ গ'ল যে, মই ইয়াৰ পৰা উঠাই ইয়াত শ্বিফ্ট কৰোঁতে এইটো ভাঙি গ'ল, এইটো ছাইডেও অলপ ভাঙি গ'ল। হ'লেও মই এইটো টাবতে থৈ দিছোঁ, নতুন টাব ননালৈকে। আৰু ইয়াত মান ধনিয়া পুলি ওলাই আছে, দেখিছেনে। মই ইয়াত মান ধনিয়া এজোপা ৰুইছিলোঁ, মৰি গৈছিলে, আকৌ এটা পুলি ওলাইছে। আৰু এইবোৰ জলকীয়া পুলি ঢেৰ ওলাইছে ইয়াত। যেতিয়া অলপ ডাঙৰ হ'ব ইয়াৰ পৰা উঘালি বেলেগ জেগাত ৰুই দিম। আৰু এইজোপা হৈছে মিনি গোলাপ ফুলজোপা, দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে। ফুলকেইজোপা দেখিছেনে, বিৰাট ধুনীয়া লাগিছে ফুলকেইপা। আৰু গোটেই গছজোপাই ফুলে যে সেইকাৰণে বহুত ধুনীয়া লাগে। আৰু কলি ওলাই আছে, সেইবোৰো ফুলিব। আৰু এইফালে মই পিংক কালাৰৰ গোলাপ ফুল এজোপা ৰুই থৈছিলোঁ, এইজোপা দেখিছে পূৰা ফুলি আছে। আৰু গোটেইজোপা ফুলিব, এইবোৰ দেখিছে কলি হৈ আছে, চব কলিয়ে হৈ আছে। মই কলম কৰি দিছিলোঁ যে গছজোপা, আকৌ নতুনকৈ পোখা ওলালে আৰু ঢেৰ কলি ফুলিছে।
আৰু কেইদিনমান পাছত গোটেইজোপা ফুলি যাব আৰু এজোপা পাত ফুল হয় দেখিছেনে ইমান ধুনীয়া মানে মানুহবোৰে এজোপা পিছে মই বহুতৰ ঘৰৰ ভিতৰত থোৱা দেখিছোঁ মই ঘৰৰ ভিতৰত থোৱা নাই বাহিৰতে থৈছোঁ আৰু এইজোপা সিদিনা মই সাৰ দিওঁতে বেছিকৈ সাৰ দি পালোঁ মানে ওপৰলৈ উঠি গ'ল টাবটোতকৈ বেছি হৈ গ'ল আৰু এবাৰ মই এনেকৈ থৈ দিছোঁ পাছত নিজে মিলি যাব আৰু এজোপা মই উঘালি দিলোঁ বহুত আছিলে ইয়াত ঢেৰ হৈ গৈছিলে মানে এজোপা বহুত ধুনীয়া লাগে দেখিছে এইজোপা ফুলৰ ওচৰত নৰসিংহ গছ এজোপা উঠি আছে মানে ঢেৰ উঠি যায় য'তে ত'তে নৰসিংহ গছবোৰ এজোপা হ'লে মানে আৰু এইজোপা মাক হয় মাক মানে মই কিয় কৈছোঁ এইজোপা মই বহুত বছৰ আগতে ৰুইছিলোঁ দেখিছে গোটেইজোপা কিমান ডাঙৰ হৈ গৈছে ইয়াৰ পৰা মই উঘালি য'তে ত'তে পুলি ৰুলোঁ ইয়াৰ আৰু মই সেই টাপত যে দেখাইছিলোঁ আপোনালোকক সেইজোপা ফুল বেলেগ আছিলে আৰু এইজোপা জোপোহাটো বেলেগ হয় দুইটাই পাতটো বেলেগ বেলেগ ইয়াত দেখিছেনে আৰু এজোপা মিনি গোলাপ ফুল মই এই যে ডাঙৰ মিনি গোলাপ ফুলজোপা আছিলে তাৰে পৰা ডাল কাটি ৰুই দিছিলোঁ কলম কৰি থাকিব লাগে যে সেই কলম কৰিলে মই এনেকৈ ডালবোৰ পুতি থৈ দিওঁ তাৰপাছত শিপা ওলালে ৰুই দিওঁ আৰু ইয়াত এজোপা আছে এজোপা আৰু এজোপা বেলেগ মিনি গোলাপ ফুল মানে বেছিয়ে সৰু সৰু সেইজোপাতকৈও সৰু আৰু গোটেইজোপা ফুলিব এতিয়া মই ৰুইছোঁহে যে বেছি টাইম হোৱা নাই সেইবাবে আৰু এইফালে মই নাৰ্জী ফুল ৰুই থৈছোঁ দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে এজোপা নাৰ্জী ফুল ইমান ডাঙৰ হৈছে দেখিছেনে মই গোবৰ দি দিছিলোঁ ইয়াত গছজোপাত সেইবাবে বহুত ডাঙৰ হৈছে আৰু ডাঙৰ হ'ব চাগে এবাৰ আৰু এইফালে মই এইজোপা ঘৰৰ সন্মুখতে অকলশৰীয়াকৈ এজোপা থৈ দিছোঁ ৰুৱা এজোপা বেছি দিন হোৱা নাই সেইকাৰণে আৰু অলপ ডাঙৰ হ'ব চাগে মই আগতে আনা নাই মানে মই নামটো সেইকাৰণে নেজানো কি হয় নাৰ্চাৰীৰ পৰা লৈ আহিলোঁ আৰু পাতটো ধুনীয়া দেখিলোঁ কাৰণে আপোনালোকে জানে যদি ক'বচোন আৰু ইয়াৰ ওচৰত আৰু এজোপা মানি প্লেণ্ট ৰুই থৈছোঁ মই মানে ইজোপাৰ ভাগৰ আগবোৰ বেছি ডাঙৰ হ'লে কাটি দিওঁ যে ইয়াত ৰুই দিওঁ এইফালে মই এইজোপা এনেকৈ লাইন কৰি ৰুই দিছোঁ এইজোপা দেখিছেনে আৰু এইজোপা বগা গোলাপ ফুল হয় কলি ওলাই আছে কিন্তু ফুলা নাই এতিয়ালৈকে ফুলিবহে এইফালে ওলাইছে এইজোপাও কলম কৰি দিলোঁ মই এইবাৰ নতুনকৈ আকৌ পোখা ওলাইছে সেইজোপা মান ধুনীয়া ৰুই থৈছোঁ তাত আৰু এইফালেও এনেকৈ আছে লাইনকৈ ফুলবোৰ আৰু এইফালে মোৰ ৰেড গোলাপ ফুল ফুলি আছে ৰঙা দেখিছেনে কালাৰটো ইমান ধুনীয়া এইফালে মোক কৰি আছে গছজোপা এইফালে মই কলম কৰি দিছিলোঁ বেছিয়ে কলম কৰি পালোঁ মানে মই যে সেইবাবে বেছি সৰু হৈ থাকিলে নহ'লে বহুত ডাঙৰ আছিলে গছজোপা ইমান ফুল সৰি গ'ল ইয়াৰ পৰা আৰু এইপিনে এজোপা বগা গোলাপ ফুলৰ গছ আছে মই কাটিং কৰি দিছিলোঁ এজোপাও সেইবাবে সৰু হৈ আছে কলি ওলাইছে আকৌ আৰু এপাহ ফুলি আছে মানে বহুত ডাঙৰ আছিলে মই কলম কৰি দিলোঁ যে সেইবাবে সৰু হৈ আছে আৰু এজোপা কাঁইটীয়া ফুল ঠাণ্ডা দিনতে ফুলে গোটেই গছজোপাই ফুলিলে হ'লে মই কি হ'ল মানে এজোপা কাটি পালোঁ মানে আকৌ বেলেগ এটা টাপত চিফ্ট কৰোঁতে কি হ'ল জানো গছজোপা নবঢ়া হৈ গৈছিলে আকৌ ইয়াত পোখা ওলাইছে এতিয়া সেইবাবে এতিয়া আকৌ ফুলিব ধৰিছে গোটেইজোপা ফুলিলে বেছি ধুনীয়া লাগিব আৰু এইফালে এজোপা পাত ফুল ৰুই থৈছোঁ মই এইটো টাপত এজোপা কলম কৰিলোঁ মই নতুনকৈ পোখা ওলাইছে গোটেইজোপা জোপোহা হৈ থাকে বৰ ধুনীয়া হৈ থাকে তাৰপাছত আৰু এইফালে এজোপা পাত ফুল আৰু ইয়াত মই জবা ফুল এজোপা ৰুই থৈছোঁ সেইদিনা নাৰ্চাৰীৰ পৰা কিনি আনিছিলোঁ সৰু হৈ আছে গছজোপা আৰু দেখিছেনে লাই শাক কেনেকৈ ওলাই গৈছে মাটিখিনি সেইখিনি উঘালি দিব লাগিব আৰু ইয়াত এল'ভেৰা পুলি এটা ৰুই থৈছোঁ মই আনি ডাঙৰ হোৱাই নাই ইয়াতো এল'ভেৰা গছ এজোপা আছে কিন্তু এইজোপাৰ মানে ইমান জেলিটো নোলায় সেইবাবে মই নতুন এজোপা লৈ আহিছোঁ পুলি সেইজোপাত বহুত জেলি ওলায় এজোপা ছিজন ফ্লাৱাৰ হয় ইমান ধুনীয়াকৈ ফুলিছে দেখিছেনে আৰু ইয়াত কলি ঢেৰ ওলাই আছে এইবোৰ এটা দুটা কলি মানে মই আনোতে যে ভাঙি থাকিলে মানে ছিঙি গ'ল ইয়াত সৰু টাব এটা লগাই থৈছোঁ গছজোপা সৰু যে সেইকাৰণে হৈ যায় আৰু আজি ফুলনিৰ বাগানখন দেখাওঁতে বহুত বেছি দীঘল হৈ থাকিলে ভিডিঅ'টো মই ভাবিছিলোঁ জলকীয়াৰ গছবোৰ দেখাম বুলি আৰু কি ৰুই থৈছোঁ কিন্তু বহুত বেছিয়ে দীঘল হৈ যাব সেইবাবে এইটো ভিডিঅ'ত মই দেখুওৱা নাই বেলেগ এদিনা মই দেখাম বাৰু বেলেগ ভিডিঅ'ত আৰু আপোনালোকৰ এইটো ভিডিঅ' চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেনে লাইক কৰি দিব আৰু আজিলৈ আহিছোঁ আপোনালোকক মই মোৰ নেক্সট ব্লগত লগ পাম তেতিয়ালৈকে বাই বাই